মৰ্ণিং গাইজ, ৱেলকাম বেক টু মাই চেনেল। মই স্বাস্থ্যকাণ্ডাজ আপোনালৈ লৈ আহিছোঁ আন এটা নতুন ভিডিঅ'লৈ। আজি মই ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ ভিডিঅ'টো বনাবলৈ। আজি মই এই ভিডিঅ'টোত দেখাম মই গোটেই দিনটোনো কি কৰোঁ। মই জাষ্ট উঠিছোঁ, উঠি এতিয়া গা ধুবলৈ যাম। এনেই সদায় সোনকালে নুধুওঁ, দেৰি হয়, কিন্তু যিহেতু আজি ব্লগ বনাম সেইকাৰণে গা ধোৱাৰ যোনটো টান কাম সেইটো আগতে কৰি লওঁ। এলাহ লাগে, বেলেগ একো নাই, সেইকাৰণে ভাবিলোঁ আজি গাটো ধুই লওঁ, তাৰপিছত মই অকণমান ব্ৰেকফাষ্ট বনাম। কি ব্ৰেকফাষ্ট বনাওঁ মই ডিচাইড কৰা নাই, চাওঁ কি বনাওঁ। গাটো ধুই আহোঁ আৰু অলপমান কাম আছে, সেইখিনি কৰি মই আপোনাৰ লগৰ আগত আহিম। তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ইয়াত ভাজি থৈ দিয়া পিঁয়াজ আৰু জলকীয়া দিছোঁ। মই 4টা জলকীয়া দিছোঁ আৰু 2টা ডাঙৰকৈ পিঁয়াজ দিছোঁ। মই কেঁচা পিঁয়াজ ইমান ভাল নাপাওঁ, আপোনালোকে যদি বিচাৰে কেঁচা পিঁয়াজো দিব পাৰে কাটি, কিন্তু মই ভাজি পিনেহে বেছি ভাল পাওঁ। ইয়াত মই ধনিয়া পাত এড কৰিছোঁ। নিমখ অকণমান, যিহেতু আলু বইল কৰোঁতেও দিয়া গৈছিলে সেইকাৰণে অলপে ব্যৱহাৰ কৰিম। আধা চামুচ চিলি পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, আৰু অলপমান গোটা জিৰা, এইখিনি সানি ল'ম।
নিমখ অকণমান কম হৈছে যদিও কেচাপৰ লগত তেনেকৈ কম নাপায়। Hey guys, আহি গ'লো, ব্ৰেকফাষ্ট কৰা হৈ গ'ল। বাই খালি কৰা নাই, বাকী গোটেইকেইটাই কৰিলোঁ, দেউতা আৰু মাক আগতেই দিলোঁ। তাৰপিছত মই খালোঁ আৰু সঁচা ৰিভিউ দিব গ'লে অলপমান নিমখ কম হৈছে, আৰু সেয়েহে আপোনালোকে যদি বনায় মোৰ ৰেচিপিটো অকণমান তাতে নিমখ অকণমান বেছিকৈ দি ল'ব। আৰু ইমান গৰম লাগিছে, ব্ৰেকফাষ্টো কৰি উঠি যোনখিনি বাচন ওলাইছিলে সেইখিনিও ধুই থৈ দিলোঁ। সেইখিনি আৰু ৰেকৰ্ড কৰিব মানে সময় নহ'ল, আৰু কাৰণ গৰমো লাগিছে, সেয়েহে জল্দি জল্দি কৰি আহি পিনে নিজৰ ৰুমত আহিছোঁ আৰু অলপমান দেৰি ফেনৰ তলত বহিছোঁ। দেখা পাইছেই গোটেই খামি গৈছোঁ। যি কি নহওক, যদি আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ৰেষ্ট লৈ ল'ম, ৰেষ্ট লৈ উঠি আৰু কিবা কিবি কাম আছে, কেক এটা বনাবলৈ আছে, সেইটোৰ কাৰণে মই মানে বাটাৰ স্কচ কেক বনাম। তো সেইটোৰ কাৰণে যোনটো বাটাৰ স্কচৰ প্ৰালাইন বুলি কয় সেইটো মই বনাম। সেইবোৰ ৰেচিপি মই পিছলৈ দিম, যিহেতু অলপমান দেখাম, গোটেইখিনি মই দেখাবলৈ নহ'ব, সেয়েহে আহক তেন্তে আকৌ লগ পাম। এইখিনি লাঞ্চৰ হয়, মই ভিডিঅ' কৰা নাছিলোঁ লাঞ্চ কৰি থকাৰ সময়ত, আৰু আজি লাঞ্চ বায়ে বনাইছে। আহি গ'লোঁ, আচলতে লাঞ্চটো কৰি উঠি অকণমান কেকৰ কাম আছিলে, কেক এটা অৰ্ডাৰ আছিলে, যিহেতু মই সেইখিনি কৰি মেলি গোটেইখিনি চাফ চিকুণ কৰি মানে যিহেতু কেক বনোৱাৰ পিছত মানে বহুত বাচন ওলায়, তো সেইবোৰ ধুই মেলি অকণমান ভাগৰ লাগিলে মই শুই গ'লোঁ। সেই অলপ আগতে উঠিছোঁ, এতিয়া আপোনাৰ 6:13 হৈছে। তো ভাবিলোঁ কিবা এটা DIY কৰোঁ, মই ইয়াতে ঘৰতে যি মোৰ আছে মই সেইখিনি দিয়ে বনাবলৈ চেষ্টা কৰিম কিবা এটা ৱাল হেঙিং। তো চাওঁহকচোন কি কি লাগে। এয়া এম্ব্ৰইডাৰী কৰা ফ্ৰেম হয়, মোৰ ওচৰত 3টা চাইজৰ আছিলে, মই 3টাই ব্যৱহাৰ কৰিম। আৰু মই আগতে বনাই থৈ দিয়া ফুল আছে, ঘৰতে বনাইছিলোঁ নিজে, আৰু এইবোৰ বেয়া হৈ গৈছে যিহেতু মই ইয়াতে ব্যৱহাৰ কৰিম।
আৰু আপোনালোকৰ ওচৰত যদি নাই এনেকুৱা ডুপ্লিকেটো ইউজ কৰিব পাৰিব। আৰু লাগিব হট গ্লু গান, চিজাৰ, এনেকুৱা চুটলি ৰচি আৰু এনেকৈ যদি কুৰ্চা দি বনাই থৈ দিয়া এনেকুৱা আছে আপোনালোকৰ ওচৰত, এয়াও ব্যৱহাৰ কৰিব পাৰিব। মোৰ ওচৰত আছিলে যিহেতু ব্যৱহাৰ কৰা নাযায়, মই ইয়াতে DIY কৰিম। আৰু লাগিব চাউলৰ বস্তা, আৰু যোনটো চাইডে একো লিখা নাই মই সেইখিনি ব্যৱহাৰ কৰিম, আৰু ভিডিঅ'টোত দেখুওৱাৰ দৰে আপোনালোকেও কৰি গৈ হ'ল।
আৰু ইয়া দেখিছে মই একদম সিম্পলকৈ ৰাখিছোঁ। পিছপিনে মই একো হট গ্লু গানে দি একো কৰা নাই, মই পিছলৈও কিবা কৰিব পাৰোঁ। ইয়াত এতিয়া সিম্পলকৈ ৰাখিছোঁ আৰু পিছলৈ মই কেনেকৈ এইটো সজাওঁ আপডেট দি দিম। হে গাইজ, কেনেকুৱা লাগিলে DIYটো? অতি সহজ, যদি ঘৰতে বস্তুবোৰ আছে তেন্তে বনাবলৈ একদমেই সহজ। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক জনাব কমেণ্ট ছেকশ্যনত। আৰু যদি আপোনালোকৰ কিবা এডভাইচ আছে মই কি কৰিলে ভাল হ'ব আৰু কেনেকৈ কি ধৰণৰ বা কি টপিকৰ ওপৰত মই ভিডিঅ' বনাওঁ তাকে মোক জনাব। আৰু যদি কিবা ভুল কৰিছোঁ মোক শুধৰাই দিব, মই একো বেয়া নাপাওঁ। মোক ডাইৰেক্ট কৈ দিলে হ'ল যে তোমাৰ এইটো বস্তু ভাল লগা নাই। সেয়েহে মই আজি এই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, বহুত দীঘলীয়া হৈ যাব। এতিয়া গোটেইখিনি কৰা হৈয়ে গ'ল। ভাত আজি স্পেচিয়েল তেনেকুৱা একো বিশেষ এতিয়া বনাবলগীয়া নাই, মায়ে বনাই আছে। দিনৰে চিকেন আছে, দালি আছে আৰু কিবাখন ড্ৰাই ফ্ৰাই কৰিম বুলি কৈছে। সেইখিনিয়ে, ভাত খাই উঠি পিনে আজৰি হ'ম। আৰু আজি চাগে মূৰত চুলিত অকণমান তেল লগাম চাগে, সেইখিনি লগাই হৈ যাম, বিশেষ একো কাম নাই আৰু। চ' আজিলৈ ইমানেই, আকৌ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিবলৈ নেপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, বাই।